যাদব হৈ উঠা বনমালি ত্ৰিজগতৰ পতিহে পতিহে ভাষদ ঐ আমাৰ বচন অশুদ্ধ চিন্তেই এক মন কৰি এই কৰ্ম ফলেই বতা পাই অকৰ্ম ফলেই দণ্ড পাই এ বিধাতাই লিখিছে বি হরিহর ও মিলিতি নিয়েক স্বর্গ মর্ত আর পাতালত এ নররূপে অবতার রামচন্দ্র রায় ওই উদ্ধারি সে পাপি
উদ্ধাৰিছে পাপী মিত্ৰ অযোধ্যান গৰে অ প্ৰৱেশিলা মুনিবৰ দশৰথৰ ঘৰে ব্ৰহ্মৰিষি ভোলা মুনিক দেখি মহাৰাজ এই মুনিক দেখি মহাৰাজ আৰু দশৰথেই মুনিবৰক এসম্ভাষণ ক এ পদস্পৰ্শ কৰি মুনিক এ পদস্পৰ্শ কৰি মুনিক মুনিবৰ মুনিবৰ হো মুনিবৰক চাই ৰজাই অবুলিলা বচন হে মুনিবৰ কিয়নো আহিলা মুনি হো মুহুৰ ভুৱন কিয়নো আহিলা মুনি মোহৰ ভুৱন ৰজাৰ কথাত শুনিবৰে তেতিখনে মুনিবৰে
মহারাজ মহারাজ অখুনা মহারাজ কিয়নু আহিছো মই আজ্ঞা দিয়া হে মহারাজ মহারাজ ওই আজ্ঞা দিয়া হে মহারাজ আৰু মহাৰাজ এ মাৰিছ খুবাহু আৰু কত ৰাক্য গন মোৰ আশ্ৰম কৰে অপবিত্ৰ কৰিবা তুমি কথা দিল মই সুৰক্ষিত কৰি ৰাখিম সুৰক্ষিত কৰি ৰাখিম দশৰথে কিছু সময় মনে মনে ভাবে কি কৰো এটা কামেই কৰা যাওক এ লক্ষ্মণকো লক্ষ্মণকো ৰামৰ লগত পঠাই দিয়া যাওক আৰু মুনিবৰ এটা কথা হল নহয় ৰামক এৰি লক্ষ্মণে থাকিব নোৱাৰে অলপ সময় নহলে ঐ অলপ সময় নহলে সেইকাৰণে মুনিবৰ এ ভাবি গুণি চাই মই
স্থির করো এরা মোর সারথি হয়ে যাও মহারাজর কথাত মুনি সন্তুষ্ট হইলা রাম লক্ষ্মণ সহিতে এই রাম লক্ষ্মণ সহিতে পজায় লক্ষ্মণ রামচন্দ্র গুরুর সঙ্গে মিথিলা লৈ যা পজায় লক্ষ্মণ রামচন্দ্র গুরুর সঙ্গে মিথিলা লৈ যা গুরুর সঙ্গে মিথিলা লৈ যা শিকি ললেই অগুরুর কৃপাতেই আর সেই মন্ত্রর দ্বারা এই বিপদ মুক্ত হল হবেই এই বিপদ মুক্ত হল হবেই আর জনক নামে রজা আছে এ মিথিলা ন এই নিমন্ত্রিছে মুনিগণ অনিমন্ত্রিছে মুনিগণ অ বিখ্যাত ধনু আছে ক হে হয়ম্বরে কথা হল এইটুয়েই ধনু ভঙ্গ কর তা ধনু ভঙ্গ কর তা মুনি বিশ্বমিত্রই মনে মনে ভাবে যেহেতু যেহেতু এই স্বয়ম্বরখন বহু ডাঙৰ আৰু লগতেই ৰাতিও হৈ আহিল গতিকে এটা কাম কৰাই ভাল হ'ব আজি ৰাতিটো ইয়াতেই থকা ভাল হ'ব আৰু যদি কিবাকেই
ৰামৰ তাত এই লগ্ন বান খাই যায় নহয়, তেনেহলে দশৰথৰ বাবে, তেনেহলে দশৰথৰ বাবে এয়া মোৰ এক ডাঙৰ উপহাৰ। অহি বুলি মুনি বৰেই কৈ ৰামৰ আগে এই গুৰুৰ কথাত ৰাম লক্ষ্মণেই, গুৰুৰ কথাত ৰাম লক্ষ্মণেই কথা শুনি মুনি বৰাৰ অয় আনন্দিত। ৰাম লক্ষ্মণ আৰু লগত মুনি বিশ্বমিত্ৰই মিথিলা অভিমুখে, মিথিলা অভিমুখে এই গংগা নদীত স্নান কৰি অ গুৰু শিষ্য বিশাল নগৰত ৰাতি, বিশাল নগৰত ৰাতি শয়ন কৰি আমুনি বিশ্বমিত্ৰ বিশাল নগৰতে ৰাতিপুৱা পুনৰ যাত্ৰা আৰম্ভ কৰিলা, কিন্তু কি আচৰিত এই জনশূন্য আশ্ৰমখনত, জনশূন্য আশ্ৰমখনত গুৰুদেৱ, গুৰুদেৱ এইখন, এইখন ইমান ধুনীয়া আশ্ৰম, অথচ অথচ গুৰুদেৱ এই আশ্ৰমখন জনশূন্য কিয়? অ মুনি বোলে বোপা ৰাম সেইবোৰ বহু কথা, ইয়াতে ঘটে এক, ইয়াতে ঘটে এক, এই ৰামে বোলে গুৰুদেৱ কোৱা হাবু এই কি কাৰণে এই আশ্ৰম জনশূন্য, অ কি কাৰণে এই আশ্ৰম জনশূন্য। তেতিয়া মুনি বিশ্বমিত্ৰই কয়, শুন বাছা, বহুদিন আগতেই এই আশ্ৰমত পত্নী অহল্যা সৈতে বাস কৰি আছিল মহাঋষি গৌতম মুনি। হঠাতেই হঠাতেই দেৱৰাজ ইন্দ্ৰইহে লগালে কেনা, শাপভ্ৰষ্ট হৈ থাকিল মুনিৰ শাপ। আৰু শুন বাছা, সেই সেই ইন্দ্ৰ আৰু অহল্যাই কি কাৰণেই, কি কাৰণেই শাপভ্ৰষ্ট হৈ থাকিল তোৰ আগত কওঁ, তই ভালদৰে শুন বাছা, তই ভালদৰে শুন। সময়ত এই আশ্ৰমে আছিল গৌতম মুনি, আৰু বাছা উফাৰ যা সহিতে মুনি আছিল বাস কৰি,
ভাৰজা সহিতে মুনি ঐ আছিল বা সকৰি থাকিবা দেই ঘৰতে অকণমান ওলাই যাওঁ এই অকণমান ওলাই যাওঁ অই এহি বুলি গৌতম মুনি বাহিৰ ওলাই যায় এই হেন কালেই দেৱৰাজ হেন কালেই দেৱৰাজ অভাগ্যৰ লিখন চোৱা ও নাযাই হেন কালেই দেৱৰা দিলা দ অয় হল ক দেখি অহেন কালেই দেৱৰাজে লালসাগ্রস্ত হই ইন্দ্রই মুনি রূপ ধরে একাম ভিক্ষা মাগে গই একাম ভিক্ষা মাগে গই সুন্দৰ তুমি ইমান ধুনীয়া অহল্যা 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 অ তোমাৰ ৰূপ যৌৱনত অহল যে বলিয়া কাষলে আহানা তুমি অ কাষলে আহানা তুমি
আৰু শুনা প্ৰিয়ে, এই আশ্ৰমৰ ভিতৰে কামনা বাসনা প্ৰথমতেই অহল্যাই প্ৰথমতেই ইন্দ্ৰৰ চলনা ধৰিব পাৰিছিল, কিন্তু তাই নিজৰ ৰূপ গৌৰৱত অহংকাৰী হৈ জ্ঞানশূন্য হৈ পৰিছিল। তাই ভাবিছিল, আও মই ইমান ধুনীয়া, এমোৰ প্ৰেম দেৱৰাজ ইন্দ্ৰও পৰিছে, জ্ঞানশূন্য হৈ তেওঁ এহি বুলি দুয়োজনে আছিল ক্ৰিয়া কৰিয়ে, জ্ঞান পায় অহল্যাই মহাপাপ কৰিলো, হেই প্ৰভু, হেই প্ৰাণৰ স্বামী, এয়া মই কি কৰিলো, ৰূপ গৌৰৱত বলিয়া হৈ আজি মই মহাপাপ কৰিলো, মই মহাভুল কৰিলো, মই মহাভুল কৰিলো, কৰিলো চাবি
দেখিলা ইন্দ্ৰদেৱক দেখি মুনি ইন্দ্ৰদেৱক দেখি মুনি অ মুনিবৰক দেখি ইন্দ্ৰ কপিবলৈ ধৰে মুনিবৰ সমাধান পাবলৈ মুনিবৰ মুনিবৰ অ তোমাৰ পতি অহল্লাৰ প্ৰেমত পৰো মই বহু দিনৰ মন আছিল জানা মুনিবৰ তোমাৰ বেশত আহি মই কাম ক্ৰিয়া কৰিলোঁ তোমাৰ বেশত আহি মই কাম ক্ৰিয়া কৰিলোঁ মহাপাপ কৰিলোঁ মই হৈ অভিশাপ নিদিবা মো অকাম ভাৱত হইলো মই হুয়াক পিছ না ভাবি মই এতিয়া মুনিবৰ কি কৰো মুনিবৰ ক্ৰোধত জ্বলিলা এজলা জুইত যেন জ্বলা জুইত যেন দেৱৰাজ দেৱৰাজ শুন হেৰা দেৱৰাজ সহ্য মোৰ হোৱা নাই হেৰৈ দেৱৰাজ হেৰৈ দেৱৰাজ কি শুনিলো তোৰ মুখে মই আৰু দেৱৰাজ অ তই দেৱৰাজ এই পৰাৰ নাৰী হৰণ কৰি আৰ্জি ললি মহাপাপ এতিয়াই পাবি অভিহাৰ অভিহাৰ
ভাৰতে বৰাজ পৰ নাৰী হৰণ কৰি আজি মহাপাপ কৰিলি অভিশাপ জিম তোক নিশ্চয় জানিবি অভিশাপ জিম তোক নিশ্চয় জানিবি কোন হেৰ মহাপাপী ইন্দ্ৰ তই এটা কামুন্নাত লালসামত্ত কাম কৰিলি তই যিহেতু সত্য আৰু ন্যায়ৰ পথ পৰিহাৰ কৰিলি গতিকে শুন আজিৰ পৰা তোৰ পুৰুষত্ব বিনষ্ট হওক এমুনিৰ কাপত ইন্দ্ৰদেৱে নপুংখ কহলাই এলা যে অপমানে ইন্দ্ৰ স্বৰ্গলৈকে যাই মহাপাপ আৰ্জি ললিত মহাপাপ আৰ্জি ললিত হে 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 তয়ো পাবি উচিত শাস্তি জানিবি নিশ্চয় যিহেতু ৰূপত বলিয়া হৈ কৰিলি তই এই কৰ্ম গতিকে শুন হল্লা আজিৰ পৰা তোৰ এই সুন্দৰী ৰূপ কোনেও নেদেখিব হল্লা আজিৰ পৰা সুন্দৰী ৰূপ তোৰ কোনেও নেদেখিব কেৱল তই বায়ু ভস্মী হৈ থাকিব লাগিব এই আশ্ৰমত হল্লা কেৱল তই বায়ু ভস্মী হৈ থাকিব লাগিব এই আশ্ৰমত আৰু হল্লা শুন তই ভালদৰে সকলোৰে দৃষ্টিৰ পৰা তই অদৃশ্য হৈ ৰবি অভিশাপ পাই অহলাই অবিস্ময়ী মা
স্বামী স্বামী বুলি পাছে কান্দিবে কান্দে ভাগ্য কাঠিয়া মই কি কৰো পাই মোৰ কি হব বিলা চাবি চাবি মোক কেমেৰালৈ ক্ষমা কৰি দিয়ক স্বামী মোক কেমেৰালৈ ক্ষমা কৰি দিয়ক কাম ভাবে আজি মইয়া কি কৰিলো হারিলো মই স্বামী ক্ষমা করা মো কান্দে ভাগ্য কাঠিয়া আৰু পাই আমি কি হব বিলা মোৰ কি হব বিলা স্বামী স্বামী মোক মোক কেৱললৈ ক্ষমা কৰি দিয়ক স্বামী এয়া মোৰ ডাঙৰ ভুল হ'ল স্বামী মোৰ ডাঙৰ ভুল হ'ল এ পত্নীৰ কান্দোনত মুনিৰ দয়ায়ো পজিলা পত্নীক চাই মুনি পৰে ও শুনা অহলা তুমি শুন কৰিবা শুক মন আৰু হোলা যিদিনাখন ৰামচন্দ্ৰই এই আশ্ৰমত প্ৰৱেশ
কদিলা আশ্রম ত্যাগ করি মুনি আশ্রম ত্যাগ করি মুনি এতিয়া এতিয়া বুঝলি নহয় রাম এই আশ্রম খন এই আশ্রম খন কিয় জনশূন্য ও এহি বুলি বিশ্বমিত্রয় রামর আগে হব কথা শুনি রাম এই হব কথা শুনি রাম আর আশ্রমর ভিতরে রাম এ প্রবেশ ক কিন্তু কি আচরিত এই নিমিষতে সেই আশ্রম এই নিমিষতে সেই আশ্রম আৰু আৰু তেতিয়া সেই সাপগ্রস্ত হৈ থকা হৈলা এহেন কালে মুনি পত্নী উপস্থিত হয় রামর চরণ চুই তাই রামর চরণ চুই তাই ও শুনা সভা সদ আমার বচন নপুংখ হল ইন্দ্র নারীর কারণ লাগিল নারীর কারণ